মোৰ হিন্দাং তীক্ষ্ণ সানসিদ্ধ ললো যি সংকল্প নাই তাৰ বিকল্প ললো যি সংকল্প নাই তাৰ বিকল্প কৰি যাম সংগ্ৰাম পাণ থকা পৰ্যন্ত কৰি যাম সংগ্ৰাম পাণ থকা পৰ্যন্ত দুৰন্ত মোৰ বীৰত্বৰ বীৰ্যশীল সূৰ্য অক্লান্ত মোৰ হেন্দাং তীক্ষ্ণ সানসিদ্ধ হামচুয়া নিৰ্ভীক অসমীয়া মই নহওঁ ত্ৰস্ত বীৰ লাচিতৰ বীৰ্যদীপ্ত সৈনিক মই আজন্ম উদাত্ত অক্লান্ত অব্যৰ্থ কনক মূলাৰ দুঃসাহস সিদ্ধ ক্ষত্ৰিয় মই দুৰ্বাৰ দুৰ্দান্ত বিপ্লৱী বিদ্ৰোহী অবিচন্দ্ৰ তেজস্বী শ্বহীদৰ তেজ মোৰ অনন্ত বীৰদৰ্পে বিশ্বক দেখুৱাম মই অসমৰ বীৰ্যশালী অনিৰুদ্ধ বীৰ পুত্ৰ নহয় বিশ্বৰ পংগু অংগ নিত্য স্বাধীনতাৰ সাধক সতীৰ্থ মই মোৰ বাবে নহয় কোনো দুঃসাধ্য আছে নিৰ্মল নিখুঁত মৌলিকত্ব ঐতিহাসিক ঐতিহ্য সমৃদ্ধ ঐচিহ্য আছে নিৰ্মল নিখুঁত মৌলিকত্ব ঐতিহাসিক ঐতিহ্য সমৃদ্ধ ঐচিহ্য যুদ্ধ দক্ষ কৌশল নৈপুণ্যময় অবিকল্প সংকল্প দীক্ষিত হেংদাং মোৰ চিৰন্তন অপ্ৰতিৰোধ্য ললো যি সংকল্প নাই তাৰ বিকল্প কৰি যাম সংগ্ৰাম প্ৰাণ থকা পৰ্যন্ত ৰচনা আবৃত্তি আৰু অলংকৰণ প্ৰণৱ ৰঞ্জন শইকীয়া।